গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো। সদায় লৈ অহাৰ দৰে আজি নৱেম্বৰ মাহৰ 23 তাৰিখ শনিবাৰ। আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ আহক। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটোৰ কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1426 ভাস্কৰাধ্য আৰু 1941 সপ্তাব্দৰ নৱেম্বৰ মাহৰ 23 তাৰিখ শনিবাৰ। জগদীশ চন্দ্ৰ বসুৰ আজি স্মৃতি দিৱস আৰু শিতানাথ ব্ৰহ্মগোস্বামী দেৱৰো স্মৃতি দিৱস। তিথি কৃষ্ণা, একাদশী তিথি, নক্ষত্ৰ হস্থা নক্ষত্ৰ। জন্মৰাশি কন্যা ৰাশিৰ জন্মৰাশি, আজি সূৰ্য উদয় হ'ব 5:48 আৰু সূৰ্য অস্ত যাব 4:43। তেতিয়াহ'লে আহক আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। পোনপ্ৰথমে আমি আহিছোঁ মেঘৰাশিলৈ। মেঘৰাশিৰ বন্ধু বান্ধৱীসকলৰ যান বাহনৰ পৰা আজি সাৱধান থকাটো দৰকাৰ। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত উন্নতি দেখিবলৈ পোৱা যায়। মহিলাসকলৰ আজিৰ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে আৰু ওচৰ চুবুৰীয়াৰ লগতো সামান্য বিবাদ সৃষ্টি হ'ব পাৰে। ভ্ৰমণত আজি আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায়। প্ৰেমত গতানুগতিক হ'ব। পঢ়া শুনাৰ ক্ষেত্ৰত আজি আপোনালোকৰ ভবামতে সিদ্ধি হ'ব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব। নতুনকৈ যান বাহন ক্ৰয় কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ বহুত ভাল। পিতৃ স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰাখিব পাৰিলে আপোনালোকৰ ভাল হ'ব। ইয়াৰ পিছত আহিছোঁ বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ মানসিক চাপ আজি বৃদ্ধি হ'ব পাৰে আৰু দৈনন্দিন কাম কাজৰ প্ৰতি আজি আপোনালোকৰ আগ্ৰহ বাঢ়িব। গৃহত সামান্য অশান্তি হ'ব পাৰে। শৰীৰৰ প্ৰতি আজি অকণমান নজৰ ৰাখিবলৈ চেষ্টা কৰিব। প্ৰেমত গতানুগতিক দেখিবলৈ পোৱা যায়। পঢ়া শুনাৰ ক্ষেত্ৰত আজি আপোনালোকৰ মধ্যমভাৱে পাৰ হ'ব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যমভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ঘৰুৱা পৰিৱেশত পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰিব। নিবনুৱা সমস্যাৰ কিছু পৰিমাণে অন্ত হোৱা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰিলে সেই ব্যৱসায়ত আজি সুন্দৰভাৱে লাভৱান হ'ব পাৰিব আৰু লগে লগে সেই ব্যৱসায়ত আপোনালোকে বিনিয়োগ কৰিব পাৰিব। ইয়াৰ পিছত আহিছোঁ মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আত্মীয়ৰ লগত বিবাদ সৃষ্টি হ'ব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ সংখ্যা বাঢ়িব। ব্যৱসায়িক বাণিজ্যত উন্নতি দেখিবলৈ পোৱা যায়। আৰ্থিক ক্ষেত্ৰতো উন্নতি হ'ব। প্ৰেমত শুভ দেখিবলৈ পোৱা যায় আজি আপোনালোকৰ। পঢ়া শুনাৰ ক্ষেত্ৰত আজি শুভ দেখিবলৈ পোৱা যায়। শিক্ষাগুৰুসকলৰ কাৰণে আজি অলপ সংঘৰ্ষ কৰিবলগীয়া হ'ব পাৰে। সন্তানক লৈ আনন্দিত অনুভৱ কৰিব। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ নিষ্ঠা দেখিবলৈ পোৱা যায়। ওচৰ চুবুৰীয়াৰ লগতো দিনটো সুন্দৰভাৱে অতিবাহিত হ'ব আৰু ৰাজনৈতিক ক্ষেত্ৰত আজি আপোনালোকৰ নতুন ভাৱৰ মুকলি হ'ব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শৰীৰ ইমান ভালে নাযাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত ভালদৰে মনোযোগ দিয়াটো দৰকাৰ। পেটৰ অশান্তিত ভুগিবলগীয়া হ'ব পাৰে। যদি বেছিকৈ পেটৰ অশান্তি হয় তেনেহ'লে আপোনালোকে ডক্তৰৰ পৰামৰ্শ ল'বলৈ একেবাৰে পলম নকৰিব। প্ৰেমত শুভ দেখিবলৈ পোৱা যায়। পঢ়া শুনাৰ ক্ষেত্ৰত ভালদৰে মন দিয়াটো দৰকাৰ। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব। সৰু সুৰা ব্যৱসায়ীসকলে আজি সেই ব্যৱসায়ত বিনিয়োগ সুন্দৰভাৱে কৰিব পাৰে। প্ৰতিপত্নীৰ স্বাস্থ্যৰ সামান্য দুৰ্বল হ'ব পাৰে। দাম্পত্য জীৱনতো দুই এটা মত বিৰোধ বঢ়া আশংকা কৰিব পৰা যায়। নিবনুৱা সমস্যাৰ কিছু পৰিমাণে অন্ত হ'ব যদিও অলপ সংঘৰ্ষ কৰিব লাগিব। বিবাহ প্ৰাৰ্থীৰ বিবাহৰ যুগ নামি অহা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত প্ৰচুৰ পৰিমাণে উন্নতি দেখিবলৈ পোৱা যায়। আৰ্থিক ক্ষেত্ৰত উন্নতি আছে যদিও অবান্তিক খৰচৰ পৰিমাণ কিছু পৰিমাণে বাঢ়িব। সন্তানৰ পৰা কিছু পৰিমাণে ঘৰখনত আজি আনন্দিত অনুভৱ কৰা দেখিবলৈ পোৱা যায়। প্ৰেমত শুভ দেখিবলৈ পোৱা যায়। পঢ়া শুনাৰ ক্ষেত্ৰত আজি জটিলতা বিৰাজ কৰিব। শিক্ষাগুৰুসকলৰ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে। ওচৰ চুবুৰীয়াৰ লগতো দিনটো আনন্দময়ভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰত আজি কথা কওঁতে অলপ সংযত হ'বলৈ চেষ্টা কৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ সংখ্যা বৃদ্ধি পাব পাৰে আৰু নাটকৰ লগত জড়িত লোকসকলৰ আজিৰ নাটকৰ প্ৰতি ধাউতি বাঢ়িব। নতুনকৈ মাটি বাৰী ক্ৰয় কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ শুভ দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতে আহিছোঁ
কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ শত্ৰুৰ পৰাক্ৰম বৃদ্ধি হ'ব পাৰে বা শত্ৰুৰ সংখ্যা বৃদ্ধি হ'ব পাৰে। হাতলৈ অহা ধন আজি খৰচ হৈ যাব পাৰে বা খৰচৰ মাত্ৰা আজি বৃদ্ধি হ'ব পাৰে। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত মধ্যম বুলি ক'ব পৰা যায় আৰু শৰীৰ আগতকৈ উন্নতি আজি আপোনালোকৰ দেখিবলৈ পোৱা যায় যদিও তথাপিও বন্ধুসকল পিতৃ স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰাখিব। প্ৰেমত জটিলতা বিৰাজ কৰিব পাৰে আৰু পঢ়া শুনাৰ ক্ষেত্ৰত ভালদৰে মনোযোগ দিয়াটো দৰকাৰ। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব। মনটো সামান্য আজি আশাবাদী দেখিবলৈ পোৱা যায়। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব। বিবাহ প্ৰাৰ্থীৰ বিবাহৰ যুগ নামি অহা আজি আপোনালোকৰ দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত ভালদৰে মন দিয়াটো দৰকাৰ। ভাতৃৰ লগত সামান্য বিবাদ সৃষ্টি হ'ব পাৰে। প্ৰেমত আজি আপোনালোকৰ গতানুগতিক দেখিবলৈ পোৱা যায়। সামাজিক ক্ষেত্ৰত আজি খ্যাতি বৃদ্ধি হ'ব আৰু ৰাজহুৱা কামৰ বাবে বিশেষ দায়িত্ব অৰ্পণ কৰা হ'ব পাৰে আপোনাক। পুৰণি বন্ধু আজি আপোনালোকে লগ পাব পাৰে। প্ৰেমত আজি আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায়। পঢ়া শুনাৰ ক্ষেত্ৰত অগ্ৰগতি লাভ কৰিব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ ভবামতে সিদ্ধি হ'ব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে সেই ব্যৱসায়ত আজি বিনিয়োগ কৰিব পাৰে। লগে লগে ঘৰত আজি আপোনালোকৰ আলহীৰ আগমন দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ আজি খেলৰ প্ৰতি ধাউতি বহা দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছোঁ বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ পত্নীৰ লগত বিবাদ সৃষ্টি হ'ব পাৰে আৰু পত্নীৰ কাৰণে আজি খৰচ বৃদ্ধি হ'ব পাৰে। নতুনকৈ যান বাহন ক্ৰয় কৰাৰ ক্ষেত্ৰত আজি বহুত ভাল। ওচৰ চুবুৰীয়াৰ লগত সৰু সুৰা জামেলাত লিপ্ত হ'বলগীয়া হ'ব পাৰে। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যমভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আজি মনোযোগ দিয়াটো দৰকাৰ। পঢ়া শুনাৰ ক্ষেত্ৰত আজিৰ দিনটোৰ ভালে নাযাব পাৰে, সেইকাৰণে অলপ মনোযোগ দিবলৈ চেষ্টা কৰিব। প্ৰেমত আজি আপোনালোকে হতাশাত ভুগিবলগীয়া হ'ব পাৰে। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যমভাৱে পাৰ হ'ব। পোহনীয়া জীৱ জন্তুৰ ঘৰত হানি হ'ব পাৰে। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ নিষ্ঠা বহা দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছোঁ ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত মনোযোগ দিবলৈ আজি দিয়ক। মানসিকভাৱে আজি আপোনালোকৰ চাপ বৃদ্ধি হ'ব পাৰে। প্ৰেমত আজি আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায়। শৰীৰৰ আজি বিষ বেদনাই আজি আপোনাক আগুৰি ধৰিব পাৰে। পঢ়া শুনাৰ ক্ষেত্ৰত আজি মনোযোগ দিয়া ভাল। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যমভাৱে পাৰ হ'ব। বিবাহ প্ৰাৰ্থীৰ বিবাহৰ যুগ নামি অহা দেখিবলৈ পোৱা যায়। ভ্ৰমণ কৰিলে আজি আপোনালোকে সতৰ্ক হৈ ভ্ৰমণ কৰিবলৈ চেষ্টা কৰক। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ গতানুগতিক হিচাপে পাৰ হ'ব। দাম্পত্য জীৱনত দুই এটা মত বিৰোধ হ'ব পাৰে আৰু বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ সংখ্যা যথেষ্ট বৃদ্ধি হ'ব। ইয়াৰ পিছত আহিছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আজি প্ৰচুৰভাৱে উন্নতি দেখিবলৈ পোৱা যায়। আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ উন্নতি হ'ব। সন্তানক লৈ আজি চিন্তা অনুভৱ কৰা দেখিবলৈ পোৱা যায় আৰু প্ৰেমত আজি আপোনালোকৰ শুভ হ'ব। পঢ়া শুনাৰ ক্ষেত্ৰত আজি ভবামতে সিদ্ধি হ'ব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব। ঘৰুৱা পৰিৱেশত পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। ৰাজনৈতিক ক্ষেত্ৰত আজি আপোনালোকৰ খ্যাতি বৃদ্ধি হ'ব। পঢ়া শুনা কৰা লোকসকলৰ আজিৰ বিদেশ ভ্ৰমণো দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা লোকসকলে কামৰ সন্ধান আজি বিচাৰি পাব পাৰে। ইয়াৰ পিছত আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ চাকৰিৰ যোগাযোগ দেখিবলৈ পোৱা যায়। শৰীৰ আগতকৈ উন্নতি হ'ব আৰু বিবাহ প্ৰাৰ্থীৰ বিবাহৰ যুগ নামি অহা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত ভালদৰে মনোযোগ দিবলৈ চেষ্টা কৰিলে লাভৱান হোৱা দেখিবলৈ পোৱা যায়। পঢ়া শুনাৰ ক্ষেত্ৰত আজিৰ দিনটোৰ শুভ দেখিবলৈ পোৱা যায় আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব। ঘৰত আলহীৰ আগমন দেখিবলৈ পোৱা যায়। নতুনকৈ মাটি বাৰী ক্ৰয় কৰাৰ ক্ষেত্ৰত সামান্য বিবাদ সৃষ্টি হ'ব পাৰে। প্ৰশাসনিক বিষয়াসকলৰ আজিৰ পদোন্নতিৰ আশা কৰিব পৰা যায়। কৰ্মক্ষেত্ৰত নতুন নতুন সমস্যাই গা কৰি দেখাব পাৰে আৰু দাম্পত্য জীৱনতো দুই এটা মত বিৰোধ হ'ব পাৰে। নাটকৰ লগত জড়িত লোকসকলৰ আজিৰ ধাউতি বাঢ়িব আৰু গাখীৰৰ লগত জড়িত লোকসকলৰ আজি সাৱধানতাকে বা সাৱধানে চলাটো দৰকাৰ। ইয়াৰ পিছত আহিছোঁ মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আজি ভালদৰে মনোযোগ দিলে আপোনালোকে লাভৱান হ'ব।
শৰীৰৰ প্ৰতি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক আৰু পিতৃ স্বাস্থ্যৰো অৱনতি ঘটিব পাৰে। মনটো সামান্য খেলিমেলি হৈ থাকিব পাৰে, বন্ধুবৰ্গৰ লগত থাকোঁতে দুই এটা মতবিৰোধ হ'ব পাৰে, প্ৰেমত আজি আপোনালোকৰ অযথা অৰ্থব্যয় হ'ব পাৰে আৰু সময় নষ্ট হ'ব। পঢ়া শুনা কৰা লোকসকলে আজি মনোযোগ দিয়াটো দৰকাৰ, শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব। বিবাহ প্ৰাৰ্থীৰ বিবাহৰ যুগ নামি আহিব, নিবনুৱা সমস্যাৰ কিছু পৰিমাণে অন্ত হ'ব আৰু আশাৰ বতৰা দেখিবলৈ পোৱা যায়। আনক সহায় কৰিবলৈ গৈ আজি আপোনালোকে আনন্দিত অনুভৱ কৰাও দেখিবলৈ পোৱা যাব। আগৰ ৰৈ থকা ধন আদায় কৰিবলৈ আজি আপোনালোকে সক্ষম হ'ব। হয় বন্ধু বান্ধৱীসকল, আজিৰ দিনটোৰ ৰাশিফল শিতানটো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। কালিলৈ ৰাতিপুৱা 3 বজাত আপোনালোকক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ বন্ধু বান্ধৱীসকল।